চতুর্থ বৃহৎ বায়ুসেনা বাহিনী হৈছে ভাৰতীয় বায়ুসেনা বাহিনী। ভাৰতৰ ইষ্টাৰ্ণ এয়াৰ কমাণ্ডৰ অন্তৰ্গত পূব ভাৰতৰ অতি গুৰুত্বপূৰ্ণ বায়ুসেনা ঘাটি হ'ল এয়াৰ ফৰ্চ ষ্টেচন যোৰহাট। এই এয়াৰ ফৰ্চ ষ্টেচনৰ আপুনি পূৰ্বে নেদেখা এক দৃশ্য। ভাৰতীয় বায়ুসেনাৰ ইষ্টাৰ্ণ এয়াৰ কমাণ্ডৰ অধীনত এয়াৰ ফৰ্চ ষ্টেচন যোৰহাটত মঙলবাৰে অনুষ্ঠিত কৰা হ'ল এক মিডিয়া অৰিয়েণ্টেচন কেপচুল। यहाँ पर अभी एक स्क्वाड्रन बेस्ड है, यहाँ पर हम मिशंस फ्लाई करते हैं और डे टू डे रूटीन हम फ्लाइंग करते हैं। यहाँ पे सारा हम एयर सब कुछ मेंटेन करते हैं यहाँ पर। हाँ, ये रशियन बेस्ड है लेकिन अभी ये इंडिया में बन रहा है अपने ट्रांसफर टेक्नोलॉजी के तहत। अभी इंडिया में अपना एचएल बना रहा है इसे। ভাৰতৰ কেইবাখনো দেশৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ সুৰক্ষাৰ গুৰু দায়িত্বত আছে এয়াৰ ফৰ্চ ষ্টেচন যোৰহাট। ভাৰতীয় C-17, C-130, চিনুক, আপাচীৰ লগতে অত্যাধুনিক অস্ত্ৰ ব্যৱস্থা, চেন্সৰ আৰু নেটৱৰ্কে ভাৰতীয় বায়ুসেনাক পৃথিৱীৰ ভিতৰতে এটা প্ৰধান এয়াৰ পাৱাৰ সত্তাৰূপে গঢ়ি তুলিছে। অসমৰ বিভিন্ন স্থানত আকাশ কপাই যোৱা সুখোই-30 যুঁজাৰু বিমান এয়াৰ ফৰ্চ ষ্টেচন যোৰহাটৰ এক অন্যতম শক্তি। इस जहाज के अंदर दो इंजन हैं और वो बहुत ही सफिशिएंट, बहुत ही एक्सट्रीमली हाई पावर देते हैं जिससे ये जहाज बहुत ही अच्छी मनूवरिंग कर सकता है और बहुत ही दूर तक फ्लाई कर सकता है। ये काफ़ी ज़्यादा दूर तक जा सकता है और काफ़ी देर तक फ्लाई कर सकता है जहाज ये। যিকোনো ধৰণৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰি শত্ৰুপক্ষক ধৰাশায়ী কৰিব পৰা দেশৰ অন্যতম স্পেচিয়েল ফৰ্চ ভাৰতীয় বায়ুসেনা বাহিনীৰ গৰুড় কমাণ্ডো ফৰ্চ হৈছে এক অন্যতম শক্তি। AN-32 আৰু এডভান্স লাইট হেলিকপ্টাৰৰ জৰিয়তে বিশেষ অভিযান চলায় এই কমাণ্ডো বাহিনী। ইস্কি এফেক্টিভ ৰেঞ্জ হে আৰাউণ্ড 1 কিলোমিটাৰ ডিপেণ্ডিং অন দ্য এমিউনিশ্যন উইচ ভি আৰ ইউজিং। सर ये है हमारे पास MSGL मल्टी शॉट ग्रेनेड लॉन्चर, इसमें से हम एट ए टाइम 6 ग्रेनेड लॉन्चर हम यूज करते हैं। এই অনুষ্ঠানত IAF-ৰ চমু ঐতিহাসিক দৃষ্টিভংগী আৰু যুঁজাৰু বিমান পৰিবহণ আৰু হেলিকপ্টাৰৰ উৰণ অভিযান সামৰি কাৰ্যকলাপৰ আভাস দিয়া হয়। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।